আইৰ আচল কবি ৰাণু বৰুৱা গগৈ। হৃদয় গলা পৰত সূৰ্যৰ পোহৰ কমিছে। চিৰ সেউজ পথাৰখন বন জুয়ে চানিছে। বেলি পৰালৈ আঁতুৰ সকলো চৰাইজাক সুকলমে আহিলেনে ঘূৰি, নে কাৰোবাৰ দাঁতৰ আঁচোৰত খহিল কহুৱনী ডৰাৰ আঁচল। আইৰ পিতাইৰ দিনত চোতালতে পতা শুনিছিলোঁ, বিষাক্ত তেজ পিয়াবোৰে শুহে হৃদয়। এয়া জুই জ্বলা সময়, নৰমেধ যজ্ঞ কৰা শাসকৰ ক্ষণ। কাকবধি কোন ৰজা, মানৱতা এক উৱলা পৃষ্ঠা, সেই মনত বিভেদ। নালাগে নালাগে ঈশ্বৰক বিচাৰিব, নালাগে দেৱীক বিসৰ্জিব। তেজৰ ৰঙক মিলন বুজিলে আইজনী আকৌ শান্তিত এবাৰ শুব।